লাহৰী ঘাটৰ ছজন জোৱাৰীক গ্ৰেপ্তাৰ। নিশা লাহৰী ঘাটৰ শিঙা হেৰুৱাৰ পৰা লাহৰী ঘাট আৰক্ষীয়ে জোৱাৰী কেইজনক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হয়। লাহৰী ঘাট আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত বিষয়া অজিত বড়ো নেতৃত্বত গোপন সূত্ৰৰ ফৰ্মখেদি যোৱা এটি দলে ছজনকৈ জোৱাৰীক হাতে লুটে ধৰিবলৈ সক্ষম হয়। ধৃত লোক কেইজন ক্ৰমে আলী হুছেইন, হজৰত আলী, নিজাম আলী, মুছাব্বিৰ হুছেইন, মহিবুৰ ৰহমান আৰু ৰফিকুল ইছলাম। ধৃত লোক কেইজনৰ পৰা তাজপাত ছয় পেকেট, নগদ ধন 7,550 টকাৰ লগতে জোৱাত ব্যৱহৃত সামগ্ৰী জব্দ কৰিবলৈ সক্ষম হয়। ধৃত জোৱাৰীকেইটাৰ বিৰুদ্ধে লাহৰী ঘাট আৰক্ষীয়ে 444/2021 নম্বৰৰ গোচৰ ৰুজু কৰি জেল হাজোতলৈ প্ৰেৰণ কৰে। নিউজ ডেস্ক ৰিপোর্ট, দি পাবলিক নিউজ।